নমস্কার বন্ধুসকল, মই এজন মেডিকেল ষ্টুডেণ্ট আৰু আপোনাৰ স্বাস্থ্য নিশ্চিত কৰাটোৱেই মোৰ প্ৰধান লক্ষ্য। আপোনালোকে বহুতেই বহুতো প্ৰশ্ন কৰে, তাৰে মাজৰ পৰা যিটো প্ৰশ্ন আটাইতকৈ বেছি কৰা হৈছে তাৰে উত্তৰ দিবলৈ গৈ আছোঁ। তো বন্ধুসকল, বহুতেই প্ৰশ্ন কৰিছে চাইনাচাইটিছ বা নাকৰ মাংসপেশী বৃদ্ধি হোৱা কেনেকৈ প্ৰাকৃতিকভাৱে অপাৰেশ্যন নোহোৱাকৈ নিৰ্মূল কৰিব পাৰি। তো বলক আমাৰ ভিডিঅ' আৰম্ভ কৰি তাৰ আগতে আপোনাক এটি সৰু অনুৰোধ, আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিয়ক, যাতে আমি এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপুনি অতি সোনকালে নটিফিকেশ্যন পাই যায়। চ' ফ্ৰেণ্ড, আহক আমি ভিডিঅ'ৰ আৰম্ভতে জানি লওঁ যে আপোনালোকক কৈ লওঁ যে চাওক, এইটো চাওক যে চাইনাচাইটিছ বা নাকৰ মাংসপেশী বৃদ্ধি পোৱা একে কথা নহয়, দুয়োটা সম্পূৰ্ণ ডিফাৰেণ্ট। এইটো এনেকৈ ভাবিব পাৰি যে চাইনাচাইটিছ বেছিদিন থাকিলে, অৰ্থাৎ আমাৰ চাইনাছবিলাকৰ ইনফ্লামেশ্যন বেছিদিন থাকিলে হয়তো নাকৰ মাংসপেশী বৃদ্ধি হ'ব পাৰে। তো বন্ধুসকল, এইটো একেলগে আমি যদি চিমিলাৰলি ক'ব নোৱাৰি বা ছেম নহয়। বন্ধুসকল, আহক এতিয়া আমি আঁচৰ কথালৈ যাওঁ, আপুনি কেনেকৈ প্ৰাকৃতিকভাৱে নিৰ্মূল কৰিব পাৰিব নাকৰ মাংসপেশী বৃদ্ধি হোৱাটো। তো বন্ধুসকল, চাওক যে এইটো নিৰ্মূল কৰিবৰ কাৰণে প্ৰথম যদি ষ্টেপ ওলাই আহোঁ, প্ৰথম ষ্টেপ হৈছে আপোনাৰ শ্লিপিং পজিশ্যন, অৰ্থাৎ আপুনি কোনটো ভংগীত শুৱে সেইটো প্ৰথমতেই পৰিৱৰ্তন কৰিব লাগিব। তো বন্ধুসকল, কোৱা হয় যে ফৰ্মুলা অনুসৰি কোৱা হয় যে মানুহজনী যদি ৰাইট ছাইড বা লেফ্ট ছাইড দুয়োটা ছাইডত শুব নোৱাৰিব, এই ক্ষেত্ৰত ফুল্লি এনাটমিকেল পজিশ্যন, অৰ্থাৎ মই আপোনালোকক হয়তো দেখাই আছোঁ, ইয়াত দেখিব পাৰিছে ফুল্লি এনাটমিকেল পজিশ্যন, অৰ্থাৎ মানুহজনৰ মুখটো ওপৰ পিনে থাকিব, অৰ্থাৎ ৰাইটৰ পিনে নহয় লেফ্টৰ পিনে নহয়, এইটো পজিশ্যনত শুব লাগিব ইয়াত দেখুৱাৰ দৰে। তো বন্ধুক, এইটো হয় যে আপুনি যদি এটা ছাইডত শুৱে তেতিয়াহ'লে এটা ছাইডত এটা কোৱা হয় যে অৰ্থাৎ বেলেঞ্চটো কৰিব নোৱাৰে, তো এই ক্ষেত্ৰত শোৱাৰ সম্ভাৱনা আৰু বাঢ়ি গৈ থাকে। তো প্ৰথম ষ্টেপ হ'ব যে আপুনি ফুল্লি এনাটমিকেল পজিশ্যনত যিটো সময়তে শুৱে এনাটমিকেল পজিশ্যনত শোৱা। তো বন্ধুসকল, ছেকেণ্ডলি ষ্টেপত যদি আহোঁ, ছেকেণ্ডলি হৈছে যে আপুনি গৰম পানীৰ ইভাপৰেশ্যন লোৱা। তো এইটো কোৱা হয় যে আমাৰ চাইনাচাইটিছৰ লগতে আমাৰ মাংসপেশী বৃদ্ধি পোৱাৰ ক্ষেত্ৰত আটাইতকৈ যিটো জগৰীয়া হয় ঠাণ্ডা লগাৰ ফলত, বা আমাৰ নেজাল ছেপ্টাম, অৰ্থাৎ যিটো মাজত আছে এইটোত এটা কল্ড এনভাইৰনমেণ্ট গঠন কৰাৰ বাবে, এই ক্ষেত্ৰত কোৱা হয় যে আপুনি যদি গৰম পানীৰ ইভাপৰেশ্যন, গৰম পানীৰ ভাপটো যিটো ওলায়, অৰ্থাৎ ইভাপৰেশ্যন যদি আপুনি প্ৰত্যেক দিনাই কমচে কম 5 মিনিট সময়মান ল'ব পাৰে, তেতিয়াহ'লে এই ক্ষেত্ৰত আপুনি একেৰাহে কৰি যাব পাৰে, তেতিয়াহ'লে হয়তো 3 মাহৰ ভিতৰত আপুনি নেচাৰেলি আপোনাৰ যিখিনি মাছৰ ইনক্ৰিজ হৈছিল এইখিনি ডিক্ৰিজ হৈ যাব। চ' ফ্ৰেণ্ড, মই যদি থাৰ্ডলি হৈছে যে আপোনালোকে এলাৰ্জিক ৰিয়েকশ্যনবিলাকৰ পৰা আঁতৰি আহিব লাগিব, মানে আপোনালোকৰ এলাৰ্জিক ৰিয়েকশ্যন হ'ব পৰা, মানে আমাৰ যে বিশেষকৈ ধূলি বালি বা বেছিকৈ ঠাণ্ডা এনভাইৰনমেণ্ট, অৰ্থাৎ ডাইৰেক্ট ঠাণ্ডা বা এইবিলাকৰ পৰা আপুনি যিমান পাৰি আঁতৰি আহিব লাগিব। চ' ফ্ৰেণ্ড, বহুতেই যিটো ভুল কৰে, প্ৰাইমেৰী ষ্টেজত ধৰা পৰিলে বহুতেই আয়ুৰ্বেদিক বা হোমিঅ'পেথিলৈ যায়, যিবিলাক আটাইতকৈ বেয়া হয়, কাৰণ হোমিঅ'পেথিক ঔষধবিলাকৰ আপোনালোকে জানে বহুতকেইটা ষ্টেৰইড দিয়া থাকে, ষ্টেৰইড আপোনাৰ হয়তো সেই সময়ত ৰোগটো দমাই ৰাখিছে, কিন্তু নেচাৰেলি এইটো ইনক্ৰিজো হৈ আছে মাছুলটো, সেইকাৰণে আপোনালোকে কেতিয়াও কেৱল মাত্ৰ ENT ডক্টৰৰ বাহিৰে ক'তো যাবলৈ ট্ৰাই নকৰিব। তো বন্ধুসকল, ইয়াৰ উপৰিও কোৱা হয় যে আপোনাৰ এইখিনি কৰাৰ পিছতো মই যিবিলাক প্ৰচেছ কৰিছিলোঁ, যদি এইবিলাক কৰাৰ পিছতো আপোনাৰ ব্লকেজটো মানে বহুতখিনি বাঢ়ি গৈছে, বা আপুনি উশাহ নিশাহ লোৱাত বহুতো অসুবিধা পাই আছে, বা মাথাৰ বিষ বহুতো ইনক্ৰিজে হৈ গৈ আছে, তেতিয়াহ'লে আপুনি টেম্পৰৰী আপোনাৰ ব্লকেজটো নাইকিয়া কৰিবৰ কাৰণে আপুনি এক্সাইলমিথান হাইড্ৰক্লৰাইড ফৰ্মুলাৰ, এই ক্ষেত্ৰত বিশেষকৈ অট্ৰিভিন বা যিয়ে নহওক, এই ফৰ্মুলা আপুনি যি ব্ৰেণ্ডৰ পাই কেৱলমাত্ৰ ডক্টৰৰ পৰামৰ্শ লৈ লগাই ল'ব পাৰে। তো বন্ধুসকল, এইবিলাক যদি আপোনালোকে ফ'ল' কৰে, তেতিয়াহ'লে মই ভাবোঁ আপোনালোকৰ বেছিদিন নাই, আপুনি যদি 6 মাহমান ফ'ল' কৰিব পাৰে, তেতিয়াহ'লে আপুনি নেচাৰেলি এইটো ডিক্ৰিজ হৈ যাব, ইনক্ৰিজ হোৱা মাছুলটো। তো বন্ধুসকল, আজিৰ ভিডিঅ' ইমানেই, ভিডিঅ' ভাল লাগিলে লাইক মাৰি দিয়ক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ চেনেল এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰত্যেক দিনাই আপলোড দিশত থকা হয়, আৰু আপোনাৰ যদি ভিডিঅ'বিলাক ভাল লাগে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। ধন্যবাদ।